Tuniya ke bohi bo paris hai? Namaskar, moi koi su Arogya child physiotherapy and rehabilitation center Nogaon okhomor pora ei lorajonor progress video share kori asu ekhetok tu sini paise sake rasidul prothomote enuka condition asile aji ejon patient ase amar logot tekhet hol 10 bosoriya ar tekhet ahise gualpara pora gualpara nogaoke bahut durot hoy so প্রথম দিনাখনৰ ৰাসিডুলৰ কণ্ডিচন আপোনালোকৰ লগত শেয়াৰ কৰিম প্ৰথমতে হি নিজে উঠি পটককে বহি দিব নোৱাৰিছিলে প্ৰপাৰ সাপৰ্ট দৰকাৰ পৰিছিলে আৰু বহুতেও দেখিছে পিঠিখন গুল হৈ আছে আৰু পিঠি মঙলবিলা খুবই টান হৈ গৈছে আঠুটো তললে লাগি নাথাকে আঠুটো ডাংখাই আছে কোৱাৰ উঠা আৰু বহাৰ পৰা থিয় হোৱা গোটেইখিনি মুভমেণ্ট বেলেগে কৰাই দিব লাগে আৰু বহুতে বেছি হাইপাৰ এক্টিভ আছিলে মানে টাচ বডি টাচ হ'লে তাৰ ঝাটকা এটা মাৰিছিলে গোটেই বডিটোৱে আৰু বহাওঁতেও প্ৰপাৰ ছাপৰ্ট দৰকাৰ পৰিছিলে ভৰিখন তলত লাগি থাকিলেও আপৰ বডিটো ফুল ছাপৰ্ট লাগে বহিবৰ কাৰণে ৰাসিডুলৰ সৰুতে ফিজিঅ'থেৰাপি কৰাইছিলে কিন্তু ট্ৰিটমেণ্ট প্ৰপাৰ নোপোৱাৰ বাবে এইখিনি অসুবিধা ৰৈ গ'ল So, if you have a condition, you can see that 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 you have a proper rehabilitation to Kube Dorkari. Rasidular Arambokora Hoisile, Bepinot Honor Hator. ভৰিৰ ব্যায়ামৰ দ্বাৰা আৰু শৰীৰৰ বেলেন্সৰ ব্যায়ামো কৰোৱা হৈছিলে ইয়াত কৰোৱা হৈ আছে টেল টেবুলত বিভিন্ন ধৰণৰ ভৰিৰ ব্যায়াম ভৰি জোৰৰ কাৰণে ৰাসিডুল 1 2 3 গুড ষ্ট্ৰেট সিধা মাথা সিধা ভেৰি গুড ভাল হৈছে প্ৰথমতে আহুতে ৰাসিডুলৰ ৰাইট হ্যান্ডখন একেবাৰে কাম কৰিব নোৱাৰিছিলে কিন্তু অলপ দিনৰ পিছতে হাতৰ ইমপ্ৰুভমেন্টো আহিব লাগি গ'ল হি নিজে ৰাইট হ্যান্ডি খোৱা প্ৰেক্টিছ কৰি আছে গুড yes গুড yes 1 2 3 go আৰম্ভণিত আহুতে হু হাতখন একেবাৰে পিছফালে গুচি যোৱা আছিলে আগলে এনেকৈ ৰাখিব নোৱাৰিছিলে কিন্তু এই ভিডিঅ'টো হ'ল একমাহৰ পিছৰ চ' একমাহৰ ভিতৰতে হু হাতখন বহুতখিনি ইম্প্ৰুভমেণ্ট আহিছে মুভমেণ্ট আহিছে আগলে টানি নিজে আনিব পাৰিছে Good. Yes. ইয়াত দেখা পাইছে যে আঠুটো অলপ ধৰি দিলে নিজে বেলেন্স লৈ বহিব পাৰিছে আকৌ শুয়ো দিছে প্ৰথমতে আপোনালোকে ভিডিঅ'ত দেখা পাইছিলে যে তলৰ পৰা বহুত ধৰি দিলেহে নিজে উঠিব পাৰিছিলে এতিয়া এটা ছাইডৰ পৰা নিজে কেলাকটি ছাপৰ্টত নিজে উঠি বহি যাব পাৰিছে আঠুটো অলপ ছাপৰ্ট দিওঁতে So, এই ভিডিঅৰ প্ৰগ্ৰেছটো আপোনালোকৰ লগত শ্বেয়াৰ কৰা এটাই উদ্দেশ্য আছে যে ঘৰত যদি চেৰেব্ৰেল পালচি হোৱা শিশুসকল থাকে তেতিয়া প্ৰপাৰ সৰু বয়সতে যদি থেৰাপিটো ভাল হয় তেতিয়া বহুতখিনি সক্ষম হৈ যায় শিশুসকল চ' এতিয়া ৰাসিডুলৰ বয়স হ'ল 10 বছৰ কিন্তু প্ৰপাৰ থেৰাপি নোপোৱাৰ কাৰণে তাৰ বহুত উইকনেছ কমজুৰি থাকি গৈছে শৰীৰত কিন্তু এইটো বয়সতো সি আহি প্ৰপাৰ ট্ৰিটমেণ্ট পাওঁতে তাৰ লাহে লাহে প্ৰগ্ৰেছ লাহে লাহে বেলেন্স লাহে লাহে জোৰবোৰ আহি আছে হাতৰ মুভমেণ্টৰ ইম্প্ৰুভমেণ্টৰ কাৰণে পেডেল চাইকেল দিয়া হৈছে আমাৰ ইয়াত প্ৰপাৰ চাইল্ড ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন ডিপাৰ্টমেণ্ট আছে আৰু যিহেতু শিশুসকলৰ চবৰে বিভিন্ন ধৰণৰ অসুবিধা থাকে একে নহয় অসুবিধাবোৰ চ' সেই অসুবিধাবোৰ চাইহে এক্সাৰচাইজ প্লান কৰা হয় ৰিহেবিলিটেশ্যন প্লান কৰা হয়
সো প্রত্যেক শিশুবোৰৰ আমাৰ ট্ৰিটমেণ্ট প্লানৰ ভিতৰত পাৰ্থক্য আছে একে এক্সাৰচাইজ বা একে ট্ৰিটমেণ্ট নহয় আৰু এজন শিশু যেতিয়া আমাৰ ওচৰলৈ প্ৰথমবাৰ আহে যেতিয়া আমি এছেছমেণ্ট কৰোঁ তেখেতৰ অসুবিধাবোৰ চাই প্লান বনোৱা হয় আৰু প্ৰত্যেক 10-15 দিনৰ ভিতৰতে প্লান চেঞ্জ কৰা হয় ট্ৰিটমেণ্ট প্লান চেঞ্জ কৰা হয় তেওঁলোকৰ প্ৰগ্ৰেছ চাই যাতে তেওঁলোকে আৰু আগলৈ প্ৰগ্ৰেছ কৰক ৰাচিডুল যেতিয়া আহিছিলে আপোনালোকে দেখা পাইছিলে ডিঙিটো প্ৰপাৰ চিধা কৰিব নোৱাৰিছিলে ইয়াত হৈ আছে বেলেঞ্চ ট্ৰেইনিং এক্সাৰচাইজেছ আৰু আপাৰ বডি বেলেঞ্চ কৰাৰ কাৰণে এনেকৈ আঁঠু কাঢ়ি থিয় কৰোৱা হৈছে ৰাচিডুলক লগ লগায় আগতে হাতখন দাঙিলে দুইখন ভৰি দাঙ খাই যায় এতিয়াতো পাৰিছে দাঙি দিয়া গুড ভৰিকেইটা ৰিলেক্স তলত ভৰিকেইটা ৰিলেক্স গুড এই নিদিবা পাইছেতো সি ভৰিটো বেছি লৰা নাই দিয়া ওপৰত দিয়া গুড ভৰিটো নলৰাবা ভেৰি গুড হাত পূৰা চিধা গুড ট্ৰিটমেণ্ট আৰম্ভ কৰা 3 মাহৰ পিছতে ৰাচিডুলে নিজে এনেকৈ আঁঠু কাঢ়ি ঘূৰি ফুৰিব পৰা হৈ গ'ল আৰম্ভণিত এনেকৈ আঁঠু কাঢ়িব নোৱাৰা কাৰণ আছিলে যে এখন হাত গাতকৈ পিছলে থাকিছিলে এনেকৈ তলত সি ছাপৰ্ট ল'ব নোৱাৰিছিলে এখন হাত টানি গাৰ পিছফালে কৰি ৰাখিছিলে আগতে হাতৰ এক্সাৰচাইজ হোৱাৰ বাবে হাতৰ মুভমেণ্ট ইম্প্ৰুভমেণ্ট হ'ল আৰু তাৰপিছত এনেকৈ কেট পজিশ্যনত আগবাঢ়ি যাব পৰা হৈ গ'ল ৰাচিডুল নেক্সট এতিয়া এই ভিডিঅ'টো দেখা পাই আছে হাতত ছাপৰ্ট আৰু আঁঠুত ছাপৰ্ট আছে নি ষ্টেণ্ডিং কৰি আছে বেলেঞ্চ ট্ৰেইনিং এক্সাৰচাইজ হয় চিধা মাথা চিধা 13, 14, 15, 16, 17, 18, 19, 20 আকৌ চিধা আকৌ চিধা আকৌ চিধা গুড 21, 22, 23, 24, 25, 26, 27 ডিঙি চিধা 28, 29, 30 ৰাচিডুলৰ এতিয়া 6 মাহ হ'বলৈ হৈছে আৰু এতিয়া 1 পইণ্ট ষ্টেণ্ডিং প্ৰেক্টিচ চলি আছে আগতকৈ আপাৰ বডিটো বহুতখিনিয়ে এতিয়া বেলেঞ্চ ল'ব পৰা হৈ গৈছে আৰু এতিয়া আমি ৰাচিডুলৰ ষ্টেণ্ডিং বেলেঞ্চ ট্ৰেইনিং কৰাই আছোঁ 1 পইণ্ট ষ্টেণ্ডিং আৰম্ভ হৈয়ে গৈছে ৰাচিডুলৰ 1 পইণ্ট ষ্টেণ্ডিঙৰ পিছত নিজৰ বেলেঞ্চ ল'ব পৰা হৈ যায় তাৰপিছত আকৌ গেট ট্ৰেইনিঙো তাৰ লগতে চলি থাকে এতিয়া আমি ৰাচিডুলৰো শেষ পৰ্যায়লৈ পাইছোঁহি 1 পইণ্ট ষ্টেণ্ডিঙৰ পিছত উইদাউট ছাপৰ্ট ষ্টেণ্ডিং আৰম্ভ হৈ যায় তাৰপিছতহে নিজে খোজকঢ়া ট্ৰেইনিঙো আৰম্ভ হৈ যায় বেলেঞ্চ ট্ৰেইনিং এক্সাৰচাইজ হৈ আছে ইয়াত এই ভিডিঅ'টোত একজেক্টলি 1 পইণ্ট ষ্টেণ্ডিং কৰোৱা হৈ আছে অনলি এটা পইণ্টত ৰাচিডুলক ধৰা হৈ আছে আৰু সি নিজেই থিয় ল'ব পাৰিছে আগতে বহুতে আনবেলেঞ্চড আছিলে আৰু দুইখন হাতেৰে প্ৰপাৰলি ধৰিলেহে আগতে থিয় হয় এই ভিডিঅ'টোত গেট ট্ৰেইনিং চলি আছে ৰাচিডুলে আগতে থিয় কৰালেই লগে লগে ভৰিখন ক্ৰছ কৰি দিয়ে চ' এতিয়া আপোনালোকে দেখা পাইছে সি এখন ভৰি নিজেই আগবঢ়াই দিব পাৰিছে আৰু তাকো ভালকৈ দি আছে আগলৈ চিধাকৈ ক্ৰছ হৈ যোৱা নাই ভৰিখন কিন্তু এখন ভৰি কমজুৰিৰ কাৰণে সেইখন ভৰিত অলপ সহায় কৰি দিয়া হৈছে কঁকালত ধৰিলেই সি থিয় লোৱা হৈছে কঁকালত ধৰিলে আপাৰ বডিটো সি চিধা কৰি ৰাখিব পাৰে আগতে গোটেই মানুহটো চি শ্বেপ হৈ থাকে থিয় কৰালে হাতখন ধৰিলে চ' আজি ৰাচিডুলৰ কেছটো আৰু ৰাচিডুলৰ প্ৰগ্ৰেছখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰা হৈছে আৰু প্ৰথমতে ৰাচিডুল কেনেকুৱা আছিলে আপোনালোকে নিজে দেখা পাইছে আৰু এতিয়া ইয়াত খোজকঢ়াই থাকোঁতে আপোনালোকে তাৰ বডি মুভমেণ্টখিনি ডিফাৰেঞ্চটো চাব পাৰে আৰু সি বহুত দেৰিকৈ ভালকৈ থেৰাপি পাইছে সি 10 বছৰীয়া হয় তাৰ উপৰিও ইমানখিনিলৈকে তাৰ প্ৰগ্ৰেছ হৈছে চ' চেৰেব্ৰেল পালচি শিশুসকল যদি প্ৰপাৰ ট্ৰিটমেণ্ট পায় যিমানেই অসক্ষম হৈ থাকে প্ৰপাৰ ট্ৰিটমেণ্ট পালে বহুতখিনিলৈকে ইম্প্ৰুভমেণ্ট আহে আৰু শিশুসকলে নিজৰ কামখিনি কৰিবলৈ সক্ষম হ'ব পাৰে আশা কৰিলোঁ যে আজিৰ এই ভিডিঅ'টো চাবৰ কাৰণে লাভকাৰী থাকিল এনেকুৱাই ভিডিঅ' চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত নমস্কাৰ